আপোনালোকে যদি ৰেভিনিউ আৰু কেপিটেল এক্সপেণ্ডিচাৰটো চায় তেতিয়াহ'লে জানিব যে বাজেটত একো নাই। হিমন্তই টোটেলি এখন মিছা বাজেট দিছে, ভয়ত সৃষ্টি কৰা এখন বাজেট আৰু এখন এখন নিৰ্বাচনী ইস্তাহাৰ। গতিকে এই বাজেটক লৈ মানুহ মুগ্ধ হ'ব নালাগে, কোনো পৰ্যায়ে মুগ্ধ হ'ব নালাগে। এখন বাজেট নহয়, এখন ভয়ত সৃষ্টি কৰা নিৰ্বাচনী ইস্তাহাৰ। খুব বেয়া, অসমবাসী ৰাইজে যিধৰণে মৰম কৰিছে সকলোলৈকে ধন্যবাদ। গা খুব বেয়া, আন্দোলন শক্তিশালী হ'ব লাগে, ঐক্যবদ্ধ হ'ব লাগে আৰু শক্তিশালীভাৱে আন্দোলন একদম অসমৰ গাঁৱে ভূঁয়ে শিপাব লাগে। আৰু বিজেপিক এই মুহূৰ্তত অসমবাসী ৰাইজে আৰু সকলো দল সংগঠন ঐক্যবদ্ধভাৱে হয় বিজেপিক এই মুহূৰ্তত তেওঁলোকে গাঁৱে ভূঁয়ে কাৰ সপক্ষে অপপ্ৰচাৰ চলাই আছে বিজেপিক এই সুযোগ প্ৰদান কৰিব নালাগে। সকলো দল সংগঠনে ঐক্যবদ্ধভাৱে পুনৰবাৰ কৈছোঁ আন্দোলন আৰম্ভ কৰিব লাগে আৰু চৰকাৰক বাধ্য কৰিব পৰা ধৰণৰ আন্দোলন হ'ব লাগে, তেতিয়াহে অসমীয়া জাতি উদ্ধাৰ হ'ব। নহ'লে সাম্প্ৰদায়িক বিজেপিৰ হাতোৰাত অসমীয়া জাতি কিন্তু একেবাৰে নিঃশেষ হৈ যাব। গতিকে বিজেপিয়ে যি অপপ্ৰচাৰ আৰম্ভ কৰিছে কাৰ সপক্ষত তাক কিন্তু বিজেপিক এই সুযোগ প্ৰদান কৰিব নালাগে। সকলো দল সংগঠন ঐক্যবদ্ধভাৱে আন্দোলন চলাই যাওক। জয় হয় অসম। তেওঁলোকে খুব ভয় কৰিছে, গতিকে ভয় কৰাৰ কাৰণে জনগণক প্ৰলোভন কৰি এটা মিছা কথাৰ মালা এডাল তেওঁলোকে গাঁঠিব খুজিছে। গতিকে বাজেট সম্পৰ্কে এখন তথাকথিত বাজেট হৈছে, গতিকে জনগণক প্ৰলোভিত কৰিব খুজিছে, গতিকে জনগণক প্ৰলোভিত কৰি তেওঁলোকে এটা মিছা কথাৰ এডাল মালা গাঁঠিব খুজিছে। আন্দোলন সম্পৰ্কে ক'ব নেকি? আন্দোলন জোৰদাৰ হওক, শক্তিশালী হওক, সকলোৱে ঐক্যবদ্ধৰে, সকলোৱে মিলিত প্ৰচেষ্টাৰে, সন্মিলিত প্ৰচেষ্টাৰে এখন জাতীয় মঞ্চৰ জৰিয়তে এই সংগ্ৰাম হওক। গতিকে যদি আমি এই সংগ্ৰামত জয়ী হ'ব নোৱাৰোঁ তেতিয়াহ'লে কিন্তু জাতিটো নিশ্চিতভাৱে শেষ হৈ যাব। এই কথাটো সকলোৱে উপলব্ধি কৰাৰ সময়, সকলোৱে উপলব্ধি কৰাৰ মানে সকলোকে, নাগৰিক সমাজ, ছাত্ৰ সমাজ, সকলোকে আহ্বান জনাইছোঁ এতিয়া আমাৰ মাজত থকা ভেদাভেদ বিভেদ সকলো পাহৰি জাতিটোৰ এই সংকটৰ সময়ত সন্মিলিত আৰু ঐক্যভাৱে জোৰদাৰ এখন শক্তিশালী সংগ্ৰাম কৰিব লাগে। আৰু যদি কিবা কাৰণত যদি আমি যদি মিলিত হ'ব নোৱাৰোঁ তেতিয়াহ'লে মনত ৰাখিব যে জাতিটোৰ এয়া পৰাজয় বুলি কিন্তু ৰাইজে আমাক চিহ্নিত কৰিব, এই কথা প্ৰত্যেকে মনত ৰখা উচিত। গতিকে আমি অন্তৰ নিভৃত কোণৰ পৰা এই আহ্বান জনাইছোঁ এই সংকটৰ সময়ত। আৰু এটা কথা যে অখিল গগৈয়ে কৈছে যে তেখেতক স্বাস্থ্য পৰীক্ষাৰ নামত আচলতে কিছু পৰীক্ষা কৰোৱা হৈছে, বাকী একো হোৱা নাই, অলপ দৰৱ দিছে কিন্তু এতিয়াও স্বাস্থ্য উন্নত হোৱা নাই। কাৰাগাৰৰ চিকিৎসা ব্যৱস্থাটো অতি বেয়া নেকি? কাৰাগাৰত চিকিৎসা বুলিবলৈ একো নাই, হস্পিটেলৰ যিখিনি সুযোগ সুবিধা থাকিব লাগে সেইবিলাক নাই। সম্পূৰ্ণৰূপে তেওঁলোকে যদি দেখালেও কিবা ধৰি লওক দুটামান দৰৱ দি দিয়ে, গতিকে কোনো পৰীক্ষা নিৰীক্ষাৰ ব্যৱস্থা নাই। আৰু অখিল গগৈৰ ক্ষেত্ৰতে হওক বা কাৰাবন্দীসকলৰ ক্ষেত্ৰতে হওক, চূড়ান্তভাৱে কাৰাগাৰ কৰ্তৃপক্ষ অৱহেলা কৰিছে। এতিয়া আপোনালোকে দেখে যে এন আই আদালতে যেতিয়া হস্তক্ষেপ কৰিলে, গোচৰ ধৰা হ'ল, তেতিয়াহে কিন্তু আজি অখিল গগৈক যিটো চিকিৎসা দিয়া হৈছে এন আইৰ জৰিয়তেহে দিয়া হৈছে। তথাপিও তেওঁলোকে আমি যথোপযুক্ত নহয় বুলি আমি ভাবিবলৈ বাধ্য। গতিকে এন আইৰ তত্বাৱধানতে, নিয়া আদালতৰ তত্বাৱধানতেহে অখিল গগৈয়ে এতিয়া যিখন পাইছে, সেইখন মানে স্বাস্থ্য সম্বন্ধে যিকোন সুযোগ পাইছে, সেই সুযোগ পাইছে বুলি আমি ভাবিছোঁ। কিন্তু নিশা ডক্টৰ নাথাকে, নিশা তাৰে 11 বজাত আহে, 2-3 ঘণ্টা কৰে, তাৰপাছত তেওঁলোকে গুচি যায়। গতিকে যদি কাৰাগাৰত যদি কোনোবা মানুহৰ যদি ইমাৰ্জেঞ্চি যদি হয় তেতিয়া মৃত্যু যেন নিশ্চিত, এইটো সত্য, নিশ্চিতভাৱে এটা মৃত্যু হ'ব। গতিকে কাৰাগাৰত যিখিনি সুযোগ সুবিধা থাকিব লাগে, যিখিনি ফেচিলিটি থাকিব লাগে, এইটো একোৱে নাই। পৰীক্ষা নিৰীক্ষা কৰিবৰ কাৰণে একো যন্ত্ৰ পাতি নাই, গতিকে তেনেকৈ আৰু সম্ভৱ নহয়। গতিকে ইয়াত মানৱ অধিকাৰ লংঘন হৈছে বুলি ভাবিছোঁ আমি কাৰাগাৰৰ কথা। গতিকে হস্পিটেলিটি কোনো সুবিধা নাই, এইটো স্পষ্ট। থেংক ইউ। সাংবাদিকসকলে আমাৰ ফোন কলৰ ভিত্তিত সাংবাদিকসকলে তেওঁলোকৰ মাটি যিটো হাৰাশাস্তি কৰিছে, এইটো গণতন্ত্ৰৰ ওপৰত আক্ৰমণ, গণতন্ত্ৰৰ ওপৰত আক্ৰমণ কৰিছে। গতিকে মই আহ্বান জনাইছোঁ, কাৰণ যিকোনো মানুহে আমালৈ ফোন কৰিব পাৰে, কিন্তু দেখা পাইছোঁ যে সাংবাদিকসকলক এনেকৈ অত্যাচাৰ কৰাটো, গণতন্ত্ৰৰ এটা স্তম্ভ, এনেকৈ অত্যাচাৰ কৰাটো কেতিয়াও যথোপযুক্ত কথা হোৱা নাই। গতিকে আমি এইটো গৰিহণা দিছোঁ, সম্পূৰ্ণৰূপে গৰিহণা দিছোঁ, ই উচিত হোৱা নাই। কি আছিলে বিষয়টো?
আজি এন আই এ কোৰ্টত অখিল গগৈ তথা বাকী তিনিওজন ইতিমধ্যে হাজিৰ কৰোৱা হৈছিল, আজি আদালতে কি নিৰ্দেশ দিলে? আজি আদালতত তেওঁলোকৰ আজি হাজিৰৰ দিন আছিল, তেওঁলোকে আজি হাজিৰ হ'ল আৰু আমি আদালতত মৌখিকভাৱে দুটামান কথা কৈছোঁ। এটা কথা হৈছে কি, তেওঁৰ যিখিনি মেডিকেল তেওঁৰ কালি মেডিকেলত নিয়া হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত, তেওঁ কেইবাটাও চিকিৎসা মানে হেৰি কৰা হৈছে, টেষ্ট কৰা হৈছে, পৰীক্ষা কৰা হৈছে। আমি সেই টেষ্টখিনি ভিত্তিত আমাক যিখিনি ৰেকৰ্ড কি কি টেষ্ট ৰিপৰ্ট দিলে সেইখিনি আমি বিচাৰিছোঁ, যাতে আমি এটা নিৰপেক্ষভাৱে বেলেগক দেখুৱাব পাৰোঁ যে এক্সুৱেলি তেওঁৰ কি হৈছে। আৰু সেইখিনি আদালতে আমাক যিটো গ্ৰেণ্ট কৰিছে, তেওঁলোকে আদালতে কৈছে আমাক চাৰ্টিফিকেট কপিৰ কাৰণে আমাক আবেদন কৰিব দিছে, আমি ইতিমধ্যে চাৰ্টিফিকেট কপি আবেদন কৰিছোঁ। আৰু আমি দুটা কথা কৈছোঁ যে তেওঁক এনেদৰে মানে হস্পিটেলত ভৰ্তি নকৰাকৈ বাৰে বাৰে যদি জেলৰ পৰা নিয়া হয় তেতিয়া তেওঁৰ সা শৰীৰে সেইটো মানে তেওঁৰ কাৰণে হয়তো সুবিধাজনক হোৱা নাই। গতিকে আমি আবেদন জনাইছোঁ যে তেওঁক হস্পিটেলত এডমিট কৰিব লাগে আৰু তেওঁ যিখিনি চিকিৎসা আছে সেই চিকিৎসাখিনি তাৰ পৰাই কৰিব লাগে, কাৰণ আকস্মিকভাৱে যদি কিবা এটা ঘটনা ঘটি যায় তেতিয়াহ'লে অলপ অসুবিধা হ'ব, কাৰণ হস্পিটেলৰ পৰা জেলখন বহুত দূৰত আৰু সেই কথাটো তেখেতে কনচিডাৰ কৰিম বুলি কৈছে। আৰু এতিয়া তেওঁ অখিল গগৈও নিজাকৈ কৈছে যে তেওঁ বহুত ঔষধ পাতি দিয়া হৈছে, তেওঁ মূৰো ঘূৰাই মাজে মাজে, গতিকে গোটেইখিনি বস্তু আদালতক আমি এই কথাখিনি অৱগত কৰাইছোঁ আৰু আদালতে আমাক কথাখিনি বিহিত ব্যৱস্থা ল'ম বুলি কৈছে। এইখিনি আৰু নেক্সট ডেটটো 26 তাৰিখে হৈছে মাৰ্চত প্ৰডাকশ্যনৰ কাৰণে। আৰু এটা কথা, তেখেতৰ ভইচ চেম্পুলৰ বিষয়টো আহিছিল, এইটো 12 তাৰিখে ভইচ চেম্পুল আৰু হেণ্ডকাপ লগোৱা যিটো যিদুখন পিটিশ্যন আমাৰ ফালৰ পৰা দিয়া হৈছে তাৰে হিয়েৰিংটো 12 তাৰিখে হ'ব, অহা 12 তাৰিখে 12 মাৰ্চ কবে দিয়া হৈছে বুলি জানিব পাৰিছোঁ। মানে মোৰ ওচৰত যিমান দৰৱ গোট খাইছে এতিয়া সিমান দৰৱ খাই মৰিমহে যেন পাইছে, মানে এটা গোটেই বস্তুটোৰ এটা সুচিকিৎসা হোৱা নাই, এটা চিকিৎসাৰ প্ৰয়োজন। আন্দোলন সম্পৰ্কে কিবা ক'ব নেকি? ভাৰতে অৰ্ডাৰ দিয়াৰ কাৰণে মেডিকেললৈ নি আছে, তাত মানে ভৰ্তিও নকৰে, কামো নকৰে, অকল খালি টেষ্ট কৰিছে আৰু বেলেগ একো নাই। কি ক'ব? সংগ্ৰাম সমিতি, অসম ছাত্ৰতাবাদী যুৱ ছাত্ৰ পৰিষদ, সকলো নাগৰিক সমাজ, ছাত্ৰ সমাজ, দল, সংগঠন সকলোকে আমি আহ্বান জনাইছোঁ যে সন্মিলিত প্ৰচেষ্টাৰে ঐক্যবদ্ধ শক্তিশালী জোৰদাৰ সংগ্ৰাম অব্যাহত ৰাখিব লাগে। আৰু এই সময়ত যদি আমি যদি একলগ হ'ব নোৱাৰোঁ জাতিটোৰ কাৰণে কিন্তু আমাৰ এটা সংকট হৈ পৰিব, গতিকে সেইকাৰণে আমি আহ্বান জনাইছোঁ অসমৰ ৰাইজে এটা জাতীয় পৰাজয় হিচাপে কিন্তু চিহ্নিত কৰিব যদি আমি একলগ হ'ব নোৱাৰোঁ। আৰু আছুৰ যি জাতীয় অভিৱৰ্তন সেই অভিৱৰ্তনটো আমাৰ আদৰণি আছে, গতিকে আমি কওঁ যে সকলোকে লৈ একলগ কৰিলেহে কিন্তু আমি বিজেপিক উৎখাত কৰিব পাৰিম, গতিকে বিজেপিক উৎখাত কৰাটোৱে এই সময়ৰ আটাইতকৈ ডাঙৰ সময়। আৰু কা বাতিল কৰিব লাগিব, যিকোনো প্ৰকাৰে কা বাতিল কৰিব, আৰু যদি কা বাতিল নহয় তেতিয়াহ'লে অসমীয়া জাতি নিশ্চিতভাৱে নিশ্চিতভাৱে আমি মৃত্যু ঘটিব বুলি আমি ভাবোঁ। থেংক ইউ।